আজি মই এই ভিডিওটিত মানুহৰ খোজকঢ়াৰ ধৰণ চাই কেনেকৈ আমি এজন মানুহৰ স্বভাৱ চৰিত্ৰ জানিব পাৰোঁ তাৰ ওপৰত আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, ইয়াত মই যিখিনি কথা আপোনালোকক ক'ম সেইখিনি কিন্তু কেৱল মোৰ কথা নহয়, বিভিন্ন কিতাপ আৰু বিভিন্ন চেনেল, ৱেবছাইট আদিৰ পৰা সংগ্ৰহ কৰা কিছুমান শুদ্ধ তথ্য আপোনালোকলৈ দিবলৈ যত্ন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আহকচোন জানো আমি খোজকঢ়াৰ ধৰণকৰণবোৰ চাই আমি এজন মানুহৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা হ'ব পাৰে আমি কেনেদৰে অনুমান কৰিব পাৰোঁ। এজন মানুহৰ মন মগজু, ধৰণকৰণ, স্বভাৱ চৰিত্ৰ, চেহেৰা পাতি আদি যেনেকৈ ইজন এজন মানুহৰ লগত নিমিলে, ঠিক তেনেকৈ এজন মানুহৰ খোজকাটল আনজনৰ লগত নিমিলে। প্ৰতিজন মানুহৰ খোজকাটলে তেওঁৰ স্বভাৱ চৰিত্ৰৰ পৰিচয় দিয়ে। যিজন মানুহে তলমূৰ কৰি খোজকাঢ়ে তেওঁ কুটিল স্বভাৱৰ হয়। যি ছোৱালীয়ে খোজকঢ়াৰ সময়ত মাটি কঁপে বা শব্দ হয় তেওঁ কম বয়সতে বিধৱা হয় বুলি লিখা আছে। যিসকলে নাচি নাচি খোজকাঢ়ে, চাবচোন কিছুমান মানে খোজকাঢ়িলে যেন নাচিহে গৈছে তেনেকুৱা যেন লাগে, তেওঁলোকৰ লক্ষণ বেয়া হয়। যিসকলে খোজকঢ়াৰ সময়ত জোৰে জোৰে হাত হিলায় তেওঁলোক অহংকাৰী স্বভাৱৰ হয়। যিজন মানুহে খোজকাঢ়োতে মূৰ ওপৰ কৰি খোজকাঢ়ে তেওঁ প্ৰতিবাদী স্বভাৱৰ হয় আৰু তেওঁ স্পষ্টবাদীও হয়। যি নাৰীৰ খোজকঢ়াৰ সময়ত বুকু খুব দুলি থাকে তেওঁৰ অসৎ স্বভাৱৰ হয়। যি মানুহ অধিক বেগত খোজকাঢ়ে, জোৰে জোৰে খোজকাঢ়ে তেওঁলোক সফল স্বভাৱৰ হয়, সেই ব্যক্তি জীৱনত সফল হ'ব পাৰে। যিসকলে খোজকঢ়াৰ সময়ত ইফালে সিফালে চাই থাকে তেওঁলোক চঞ্চল প্ৰকৃতিৰ হয়। যি ছোৱালীয়ে হালিদুলি খোজকাঢ়ে তেওঁলোক অহংকাৰী স্বভাৱৰ হয়। যিসকল মানুহে খোজকাঢ়োতে পশ্চাত ভাগ বেঁকা কৰি যায় তেওঁলোকে নিজকে ডাঙৰ মানুহ বুলি ভাবে। যিসকল মানুহে খোজকাঢ়োতে হাতৰ মুঠি বন্ধ কৰি ৰাখে তেওঁলোক সঞ্চয়ী হয়। যিসকল খোজকাঢ়োতে হাতৰ মুঠি খোলা থাকে তেওঁলোক আনৰ দুখত দুখী, আনৰ কষ্টত কাতৰ, ভাৱপ্ৰৱণ, সৎ স্বভাৱৰ আৰু উদাৰ প্ৰকৃতিৰ মনোভাৱৰ মানুহ হয়। এইদৰে এজন মানুহৰ ব্যৱহাৰ আৰু জীয়াই থকাৰ ধৰণকৰণ চাই তেওঁনো কেনেধৰণৰ মানুহ চিনিব পৰা যায়। বন্ধু বান্ধৱীসকল, এজন মানুহৰ খোজকাটল চাই আপুনিও চিনিবলৈ যত্ন কৰক মানুহজনৰ স্বভাৱ চৰিত্ৰ কেনেধৰণৰ হ'ব পাৰে। ভিডিঅ'টি যদি চাই আপোনাৰ ভাল লাগিছে লাইক কৰিব আৰু যদি শ্বেয়াৰ কৰাৰ যোগ্য বুলি ভাবে তেতিয়াহ'লে শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত। চেনেলটি যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব। এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ ছাবস্ক্রাইবৰ কাষত থকা বেল আইকন টিপিবলৈ নেপাহৰিব। আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্টবোৰ মোৰ লগত শ্বেয়াৰ কৰিব, মোৰ খুব ভাল লাগে আপোনালোকৰ কমেণ্ট পঢ়ি। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।